আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। এখন হৈছে অসমৰ এক ঐতিহাসিক মাদ্রাসা, যাৰ পৰা হাজাৰ হাজাৰ উলামা, ইসলামিক স্কলার, হাফিজ, কারি ও আদিব সকল ইয়াৰ পৰা ডিগ্ৰী অর্জন কৰি অসম তথা অসমৰ বাহিৰত বিভিন্ন ঠাইত কৰ্মত নিয়োজিত হৈ আছে। ইয়াত বিভিন্ন শাখা যেনে আলিয়া, সানুয়া, হিফজ, দিনিয়া, তজবিদ, তফসির, কম্পিউটার ইত্যাদি শাখাবিলাক আছে। আৰু স্পেশালি সাধারণ মানুহৰ বাবে ইয়াত শোবে ফতোয়া নামৰ এটা বিভাগ আছে, যত নাকি উম্মতে মুসলিমার সকলো ধরনের সমস্যার সমাধান ইসলামিক ল ও শরীয়ত হিসাবে করে দিয়া হয়। বন্ধুবর্গ, এই মাদ্রাসার নাম হৈছে জামিয়া ইসলামিয়া জালালিয়া হুজাই, যে নাকি অসমের এক বৃহত্তম আৰু নামোজ্জ্বল জিলা হুজাইত অবস্থিত। এই মাদ্রাসাত শিক্ষকতা করা টিচার সকলের বহু গুণের অধিকারী। ইয়ার হুজুর সকল বহুতো ডিগ্রি ধরে বাস চলাহ। বৃহত্তম মাদ্রাসা দারুল উলুম দেওবন্দৰ পৰা সুনাম কঢ়িয়াই অনা এক্সপিৰিয়েন্স শিক্ষকসকলৰ দ্বাৰা ইয়াত শিক্ষা প্ৰদান কৰা হয়। ইয়াত মাদ্রাসা শিক্ষাৰ লগতে স্কুলীয়া শিক্ষাও দিয়া হয়। ইয়াৰ ছাত্ৰসকলে মৌলানা, হাফিজ, কাৰী হোৱাৰ পিছত জেনেৰেল শিক্ষা, মডাৰ্ণ শিক্ষা ল'বলৈ সক্ষম হৈছে। বহুতো ছাত্ৰ ডক্টৰ, ইঞ্জিনিয়াৰ, টিচাৰ হ'বলৈ সক্ষম হৈছে। এয়া হৈছে ডিপাৰ্টমেণ্ট অফ দিনিয়াত, দিনিয়াতৰ বিল্ডিং। এইটো দিনিয়াতৰ বিল্ডিঙৰ বেক চাইড আপোনালোকে দেখিব পাৰিছে। ইয়াৰ লগতে পানীৰো সুবিধা আছে। আৰু এইটো হৈছে দিনিয়াত বিল্ডিঙৰ ফ্ৰণ্ট চাইড। কি ধুনীয়া বিল্ডিং, মৰম লগা। সৰু সৰু কণমানি ছাত্ৰসকলে ইয়াত অধ্যয়ন কৰে। নিজৰ ঘৰ, নিজৰ মা দেউতাকৰ কেৰিয়াৰ সিহঁতে ইয়াত অধ্যয়ন কৰি আছে। আৰু এইটো হৈছে ফিল্ড, মাদ্ৰাছাৰ চাৰিওফালে বিল্ডিং। আৰু ইয়াৰ হৈছে দৌৰা হাদিছৰ ক্লাছ, যিসকল ছাত্ৰসকলে শেষ বছৰটো অৰ্থাৎ দৌৰা হাদিছ বা টাইটেল বছৰ যাক কোৱা হয়, এইটো হৈছে দৌৰা হাদিছ জামিয়াৰ। প্ৰায় 200-250 ছাত্ৰ ইয়াত এনেকৈ একেটা ক্লাছত পঢ়ে। আৰু বছৰৰ শেষত সিহঁতৰ বাগৰিৰ জৰিয়তে সন্মানিত কৰা হয়। প্ৰত্যেক বছৰে বাহিৰৰ পৰা অতিথিসকলক মাতি আনি বিশেষ আয়োজনেৰে বোকাৰী খতমৰ আয়োজন কৰা হয়। আৰু ইয়াৰ হৈছে দৌৰা হাদিছৰ ক্লাছ। এই দৌৰা হাদিছত আমাৰ জামিয়াৰ মুখ্য শেখুল হাদিছ হৈছে মুফতি ছবি আখতাৰ চাহাব। তেখেতৰ তত্বাৱধানত বোকাৰী শ্বৰীফ পঢ়োৱা হয়। মাৰ্চাল্লাহ, বহুত ধুনীয়া। আৰু তাৰ লগতে আমাৰ ইয়াত কম্পিউটাৰ বিভাগো আছে, ডিপাৰ্টমেণ্ট অফ কম্পিউটাৰ। 2 বছৰৰ ডিপ্ল'মা মৰণা হোৱাৰ পিছত ছাত্ৰসকলে ইয়াত 2 বছৰত ডিপ্ল'মা অধ্যয়ন কৰিব পাৰে। আৰু 2 বছৰৰ ছাত্ৰসকলে ধুনীয়াকৈ ইংৰাজীত কথা ক'ব পৰা হয়। ইয়াত ইংৰাজীৰ লগতে মডাৰ্ণ শিক্ষা, মেথ, ছায়েন্স ইত্যাদিও পঢ়োৱা হয়। ইয়াত টিচাৰসকল বহুত ফেকাল্টি, বাহিৰৰ পৰা অধ্যয়ন কৰি অহা শিক্ষক মৰণা হয়। বহুত কম্পিউটাৰ শিক্ষকো আছে, বহুত ভাল। ছাত্ৰসকলে 2 বছৰত যথেষ্ট ইংৰাজীৰ ওপৰত দক্ষতা আৰু কাবিলিয়ত হ'ব পাৰে। আমি আমাৰ জামিয়াক লৈ গৌৰৱান্বিত যে ছাত্ৰসকলে মৰণা হোৱাৰ পিছতো ধুনীয়াই শিক্ষা ল'বলৈ সক্ষম হয়। মাৰ্চাল্লাহ, থেংকছ টু জালালিয়া মাদ্ৰাছা। বন্ধুবৰ্গসকল, এইখন মাদ্ৰাছা, এয়া যদি দেখিছে, এইটো হৈছে শোবাই হিফজ, ডিপাৰ্টমেণ্ট অফ হিফজ। ইয়াত ছাত্ৰসকলে হলি কোৰআন প্ৰথমৰ পৰা শেষলৈকে মুখস্থ কৰে। যিসকল ছাত্ৰ ছাত্ৰীয়ে হলি কোৰআন মুখস্থ কৰে সিহঁতক হাফিজ বুলি কোৱা হয়। এই আছে হিফজৰ বিভাগ। লগতে এইখন ইফালে বৰ্ডিঙত সুবিধা আছে, খোৱা বোৱাৰ সুবিধা। আৰু ইয়াৰ মিডিলত ছাত্ৰসকলে খেলি আছে, সিহঁতে আজৰি সময়ত ভাতিবেলা খেলা ধূলাৰ সুবিধা হয়। এই মাদ্ৰাছাত বহুত ধুনীয়া মাহল। ইয়াৰ আছে ড্ৰিংকিং ৱাটাৰৰ সুবিধা, পিউৰিফাইড ৱাটাৰৰ সুবিধা আছে মাদ্ৰাছাত। আৰু ইয়াত আছে আহমদীয়া অতিথি ভৱন, মেহমান আহিলে, আলহী আহিলে সিহঁতক স্পেচিয়েলি ইয়াত সুবিধা কৰি দিয়া হয়। ইয়াত ভিল ভাল ফেচিলিটি আছে, থকা খোৱাৰ মেলাৰ চব সুবিধা আছে। এই জামিয়াৰ অতিথি ভৱন আৰু জামিয়াৰ স্প্লেণ্ডিড মস্ক, আলিশান মছজিদ হয় এইটো, য'ত নেকি প্ৰায় 2000 ছাত্ৰ নামাজ পঢ়িব পাৰে তলত, আৰু 3000 মান ওপৰত পঢ়িব পাৰে। জামিয়াৰ পুখুৰী আছে, পণ্ড, বহুত ধুনীয়া আৰু মনোমোহা দৃশ্য জামিয়াৰ এয়া। বন্ধুবৰ্গসকল, যিসকলে ইয়াত অধ্যয়ন কৰিব বিচাৰে নিশ্চয় আপোনালোকে আহিব পাৰে। বক্ৰ ৰোজাদৰ 1 সপ্তাহ পিছত আহি ইণ্টাৰভিউ দিব পাৰে। এয়া হৈছে জামিয়া ইছলামিয়া জালালিয়াৰ
আলিশান পানির ট্যাঙ্কি, সাফ পরিষ্কার পানির ট্যাঙ্কি। এই ইয়ার পর গোটে মাদ্রাসাগুলো পানি সাপ্লাই হয় দুনিয়া আর পিউরিফাইড ওয়াটার মাশাল্লাহ।